ঘৰখন মানে আচলতে তেওঁলোকৰ ঘৰখনৰ লগত আমাৰ ঘৰখনৰ এটা বহুত পুৰণা সম্পৰ্ক এটা আছে আৰু দূৰ সম্পৰ্কীয় হয়। তেওঁৰ দেউতাক কাষতীয়াৰ লগত জড়িত আৰু সেই মৰ্মে তেওঁলোক তেতিয়া মাজুলীলৈ গৈ থাকে, গ'লে আমাৰ ঘৰতেই থাকে আৰু মোৰ লগতেই বেছি সময় কটায় আৰু সেই তেতিয়াৰ পৰাই এটা চিনাকি এটা আছে। তাৰপিছতে মোৰ কামৰ কাৰণে মই গুৱাহাটীলৈ গুচি আহিলোঁ। গুচি অহাৰ পিছত প্ৰথম যেতিয়া মই তেওঁলোকৰ ঘৰলৈ গৈছোঁ তেতিয়া ক্লাছ 8 মানত তাই পঢ়ি আছে আৰু মই ঘৰলৈ যাওঁতে মোৰ লগত মোৰ বন্ধু এজন গৈছে। এটা বগা আগৰ যেনেকুৱা ফিল ফিল দিয়া যে ফ্ৰকবিলাক থাকে ফ্ৰক এটা পিন্ধি ওলাই আহিছে আৰু সেইদিনাই মই মোৰ বন্ধুটোক কৈছোঁ যে এই ছোৱালীজনী মোৰ বিয়া পাতিম। সেইটোৱে আমাৰ এইটো প্ৰেম বিবাহ প্ৰায় 6 বছৰ মই প্ৰেম কৰিলোঁ। তাৰ মাজত কিছু ঘাট প্ৰতিঘাটো গ'ল, মই লাষ্টত এখন হ'লগৈ হ'লগৈ